Hello everyone, welcome back to my channel. Aji punor swagatam janaisu apnalokok mor aniti vlog ole. Aru etia bajise 5:30 ami ethale jabo laisu. Ami mane moy aru eo. E office pa ahi ase mugita ready hobole dise gotike moy ready hobole loisu. Fabilu vlog to start kori lao rati papa ekdom homoy na hole gotike aji evening pa start korisu. Aji kole jam মানে আৰু কি কিবা এটা বস্তু সাবলে যাম আজি মুভি নহয় দে কি সাবলে যাম গুটিখিনি দেখুৱাই থাকিম আপোনালোকক গুটিকে ব্লগটো চাই থাকিব সো এটা মই পুরা ৰেডি হৈ গলো আৰু এহো আহিলে আৰু এটা উলাই যাবলে উলাইছো জলদি জলদি উলাই যাম 5:30 বাজি গ'ল আমি এতিয়া আহি পালো মাধবদেৱ অডিটৰিয়াম শংকৰদেৱ কলাক্ষেত্ৰ একচুয়ালি আজি অমিতৰ এখন নাটক আছে সো তাকে সাবলে আহিছো আৰু এতিয়া জিয়া অমিতৰ সব ভিতৰত আছে অমিতটো obviously ভিতৰতে থাকিব বেক ষ্টেজ জিয়াই ফোন কৰি আছে দেৰি হ'ব বুলি ষ্টাৰ্ট হ'বই আৰু নাটকখনৰ নাম হ'ল একাপ চা আমাৰ লগত ইগলৰ লগত ইগল টু ইগল আমাৰ নাট্য সংগঠন আগবঢ়াই নিয়াৰ কাৰণে কষ্ট কৰি আহিছে ইগলৰ সভাপতি আৰ্জু আমিন আমি আৰ্জু আমিনক মঞ্চলৈ আহিবলৈ অনুৰোধ জনাইছোঁ এনেদৰে নাটকখনৰ আৰম্ভণি হ'ল একাপ চাহ নাটকখনৰ নাম আৰু একাপ চাহৰ ওপৰতে সম্পূৰ্ণ মানে নাটকখনৰ কাহিনীটো বনোৱা হৈছে একচুৱেলি কাহিনীটোৰ মূলখিনি মই কৈ দিছোঁ কাৰণ গোটেই নাটকখন যিহেতু আপোনালোকক দেখুৱাব নোৱাৰোঁ তাত সম্পূৰ্ণ নাটকখন ভিডিঅ' কৰাটো সম্ভৱ নহয় কাৰণ অডিয়েঞ্চ বহুত আছিলে আৰু তাত ভিডিঅ' কৰি থাকিবলৈ অকণমান অড হয় আশা কৰিছোঁ আপোনালোকে বুজি পাইছে আচলতে নাটকখনৰ কাহিনীটো হৈছে ঘৰৰ মূল মানুহজন মানে অমিতৰ দেউতাক দেউতাকে খাই চেনি নিদিয়া চাহ আৰু ভুলক্ৰমে ঘৰখনৰ বোৱাৰীগৰাকীয়ে দেউতাকক চেনি দিয়া চাহ একাপ যাছে ভুলক্ৰমে আৰু সেইটোৱে লৈ ভুল বুজাবুজি হয় দেউতাকে ভাবে যে তেওঁক গুৰুত্ব নিদি পেলাই বোৱাৰীয়েকে তেনেকুৱা কৰিছে তেওঁক গুৰুত্ব দিয়া নাই বাবে সেই ভুলটো হৈছে কিন্তু বোৱাৰীয়েকৰ মতে হৈছে গোটেই ঘৰখনৰ দায়িত্ব তেওঁ লৈছে তেওঁৰ দেউৰেকৰ তেওঁৰ হাজবেণ্ডৰ তেওঁৰ শহুৰেকৰ গোটেইখিনি দায়িত্ব তেওঁ ল'বলগীয়া হয় গতিকে কেতিয়াবা কিবা এটা সৰু ভুল হৈ যোৱাটো একেবাৰে সাধাৰণ তেওঁৰ মতে হৈছে সেইটো আচলতে নাটকখনত ভুল কোনোৱে নহয় বোৱাৰীজনীয়ে জানি বুজি সেইটো কৰা নাই আৰু শহুৰেকেও মানে ভাবিছে যে তেওঁক গুৰুত্ব নিদি পেলাই চাহকাপত চেনি দিয়া হৈছে গতিকে কাহিনীটোৰ মূল সাৰাংশ সেইখিনিয়ে সেইটোৰ ওপৰতে গোটেই নাটকখন বনাইছে চাই ভালেই লাগিলে ঘৰুৱা মানে এটা কাহিনীৰ ওপৰত বনোৱা হৈছে আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব মই যিখিনি দেখুৱাবলৈ চেষ্টা কৰিছোঁ মানুহেই নহয় ন দি কব পাৰো ইমান ন দি কথা নকবি খুব
আৰু সেই ঘৰখনৰ জীয়ৰী থাকে বাহিৰত আৰু তাই মানে ঘৰলৈ আহে। ঘৰলৈ আহি ঘটনাটো গম পায় যে দেউতাকে চেনি দিয়া চাহ কাপ পাই পেলাই যে ইমান অভিমান কৰিছে আৰু বোৱাৰীকক বেয়া পাইছে বা বোৱাৰীকৰো শহুৰেকৰ ওপৰত অভিমান, সেই কথাখিনি গম পাই পেলাই তাই মানে খুব অশান্তি পায় মনত, কাৰণ ইমান দিনৰ মূৰত ঘৰত আহিছে। সেয়েহে তাই বৌয়েক আৰু ককায়েকৰ লগত মানে সৰু ককায়েক অমিতৰ লগত কথা পাতি আছে আৰু দেউৰাকেও মানে বৌয়েককে দুখটো দিব বিচাৰে, কাৰণ যিহেতু দেউতাকৰ চাহকাপ খুবেই প্ৰিয়। কিন্তু চাহকাপ একেবাৰে বাদ দিয়াটো এটা আচৰিত কথা তেওঁৰ বাবে। নিশ্চয় কিবা এটা নঘটিবলগীয়া ঘটনা হৈছে, সেয়েহে দেউতাকে তেনেকুৱা কৰিছে বুলি সকলোৱে ভাবে আৰু দুখখিনি বোৱাৰীকৰ ওপৰতে দিয়ে। আৰু বোৱাৰীকৰো ভুল মানে থকা বুলিও ক'ব নোৱাৰি, নথকা বুলিও ক'ব নোৱাৰি। তেওঁ একচুৱেলি যিখিনি কথা সৰুৰেকৰ লগত পাতিছিলে অকণমান ৰাফ সুৰত কথা পাতিছিলে আৰু যেনেকৈ কথা পাতিব নাপায় সৰুৰেকৰ লগত, আৰু সেইখিনি কথাকে হয়তো তেওঁ যদি ভালদৰে ক'লে হয় তেতিয়া সৰুৰেকে বুজিও হয়তো পালে হয়। কিন্তু সেইখিনিতে খেলিমেলিখন লাগি গ'ল। আৰু নাটকখনৰ শেষৰখিনি অংশ এয়া চাওক। আৰু শেষৰ ভাগ মোৰ চাই বিৰাটে ভাল লাগিলে। বোৱাৰীকে নিজে আহি তেওঁৰ হাতত, সৰুৰেকৰ হাতত পেপাৰখন তুলি দিলে আৰু সুধিলে যে দেউতা চাহ কাপ কৰোঁনে। তেতিয়া দেউতাকেও ক'লে যে যোৱা কৰাগৈ। সেইখিনি এইখিনিয়ে হয় আৰু এনেদৰে তেওঁলোকৰ মিলা প্ৰীতি পুনৰ হয় আৰু আমি চাই বিৰাটে ভাল পালোঁ নাটকখন। আশা কৰিছোঁ ময়ো আপোনালোকক নাটকখন এনেদৰে থুলমূলকৈ হ'লেও মানে কাহিনীটো বুজাব পাৰিছোঁ। অডিটৰিয়ামৰ বাহিৰতে একাপ চাহ বুলি মানে নাটকখনৰ নামতে এখন টি ষ্টল খুলিছিলে, তাতে আমি সকলোৱে চাহ খালোঁ আৰু ওলাই আহিলোঁ। ঘৰ আহি পালোঁ আৰু বিৰাট ধুনীয়া নাটকখন মানে চাই আহিলোঁ। বিৰাটে ভাল লাগিছে সঁচাকৈ, আৰু অমিতৰ প্ৰথম নাটক যদিও বিৰাট ধুনীয়া অভিনয় কৰিছে। আৰু দেৱজিৎ মজুমদাৰ, তেওঁকতো মই আগৰ পৰাই বিৰাট ভাল পাওঁ, খুব সুন্দৰ অভিনয় কৰে। আৰু মই নাটক চাবলৈ আচলতে আগৰ পৰাই বিৰাটেই ভাল পাওঁ, সৰুৰ পৰাই। প্ৰায় ৰবীন্দ্ৰ ভৱনত আগতে চাবলৈ গৈছিলোঁ সুযোগ সুবিধাই মিলিলে, আৰু আজিও বহুত দিনৰ মূৰত, আচলতে বছৰৰ মূৰতে চালোঁ। বিৰাটেই ভাল লাগিলে, আজিও সন্ধিয়াটো খুব ধুনীয়াকৈ পাৰ হ'ল। আৰু আজি ব্লগটো মই ইয়াতে সামৰণি মাৰিব ওলাইছোঁ আৰু অতি সোনকালে লগ পাম এটি ধুনীয়া ব্লগ লৈ। তেতিয়ালৈকে ধন্যবাদ।